আজি 1 জানুৱাৰী নুমলীগড়ৰ ঐতিহাসিক বাবা থানত পুৱাৰে পৰা অগণন লোকৰ ভিৰ। আজি 1 জানুৱাৰী পুৰণিক বিদায় দি নতুনক আদৰাত ব্যস্ত সকলো নিজৰ ঘৰখন সমাজখনৰ মংগলৰ কামনা কৰি মঠ মন্দিৰ দেৱ দেৱীৰ দেৱালয়সমূহত ভিৰ কৰিছেহি অগণন লোকে। এই দৃশ্য নুমলীগড় ঐতিহাসিক বাবা থানৰ। পুৱাৰে পৰা নিজৰ ঘৰখনৰ পৰিয়ালটোৰ সুখ শান্তি বিচাৰি এগছি বন্তি ধূপ ধূনা লৈ পূজা অৰ্চনা কৰাত ব্যস্ত সকলো। সকলোৱে বিচাৰিছে নতুন বছৰত সকলো অশান্তি দূৰ হৈ শান্তি আহক সমাজলৈ। চাওক এই সন্দৰ্ভত আমাৰ এক বিশেষ প্ৰতিবেদন। শুভেচ্ছা মানে গোটেই অসমবাসী ৰাইজৰ লগত আৰু গোটেই ভাৰতবৰ্ষ ৰাইজক মানে দিছোঁ, আৰু লগতে আমাৰ যি এই বাবা থানৰ ঐতিহাসিক ঐতিহ্যৰ কাৰণে চবেই আজি চাকি বন্তি জ্বলাই মানে ভৱি নতুন বছৰৰ যি এক সুলক্ষ্যৰ কাৰণে চাকি বন্তি জ্বলাই আৰু ভৱিষ্যতটো ভাল হওক বুলি কিনে চবেই আশাত আহিছে আৰু আৰু এইটো আশাত আমিও আহিছোঁ যে চাকি বন্তি জ্বলালে ভাল হ'ব দিনটো বুলি কিনে সেইটোৱে আৰু। নুমলীগড়ৰ পৰা গৌতম বৰা, ৰিপৰ্ট অসম টুডে'।